এতিয়া বৰ্তমান শুৱালকুছি তাঁতশিল শিল্পটো মৃত্যুৰ মুখৰ ফালে গৈ আছে। আজি প্ৰায় 10 বছৰ আগতে শুৱালকুছিত 20,000-25,000 শাল আছিলে, কিন্তু তাৰ বিপৰীতে আজি বৰ্তমান 15% শাললৈকে হ্ৰাস হৈছে। ইয়াৰ কাৰণটো হৈছে যে আমি বৰ্তমান শালৰ কিমান সংখ্যক শাল আছে? এতিয়া বৰ্তমান শুৱালকুছিত শালৰ 3,000-4,500 ভিতৰত শাল আছে, যি নেকি আজিৰ পৰা 20-18 বছৰ আগত 15 বছৰ আগত 20,000-25,000 শাল আছিলে, কিন্তু এতিয়া শাল হৈছেগৈ মাত্ৰ 3,000-4,000 শাল। কিহৰ বাবে এই অৱস্থা? ইয়াৰ ব্যৱস্থা হৈছে যে আমাৰ শিপিনীয়ে আমাৰ যিটো কাপোৰ উৎপাদন হয়, এই উৎপাদনৰ কাপোৰটো আমি উচিত মূল্য নোপোৱাৰ বিনিময়ত আমাৰ এই অসুবিধাৰ সৃষ্টি হৈছে। আৰু বাহিৰৰ পৰা যিবিলাক কাপোৰ আহি আছে তাত পলিপাত বুলি কয়, মিক্স পাট বুলি কয়, তাত কোনো ধৰণৰ পাত সংৰক্ষণ নাম শব্দটোহে কৈছে, তাত কোনো ধৰণৰ পাত নাই। যিবিলাক কাপোৰ শুৱালকুছিত আৰ্হিত তৈয়াৰ কৰি কিনে 300-1500 টকাৰ পৰা 1500 টকাৰ মাৰ্কেটত বজাৰত মানে ওলাই দিয়াৰ বিনিময়ত শুৱালকুছিৰ শিল্পটোৱে গভীৰ সংকটত পৰিবলগীয়া হৈছে। গতিকে আমাৰ চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিছে? চৰকাৰ এই ক্ষেত্ৰত আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয় আমাৰ ইয়াৰ পৰা বিধায়ক হৈ কিনে এতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী হৈছে। তেখেতক আমাৰ গৌৰৱ, জালুকবাৰী সমষ্টিৰ এজন মুখ্যমন্ত্ৰী থাকোঁতে আমাৰ শুৱালকুছি শিল্পটো এনেকুৱা যে হৈ গৈছে, গতিকে তাৰ কাৰণে আমি মুখ্যমন্ত্ৰী মহোদয়ক কঠোৰভাৱে অনুৰোধ জনাইছোঁ যে আমাৰ শিল্পটোৰ ক্ষেত্ৰত তেখেতে পাৰ্লিমেণ্টৰীত গৈ যে 1985 ৰিজাৰ্ভেশ্যন এক্টখনৰ বিৰুদ্ধে অলপ যেন এই বিষয়লৈ এই আলোচনা কৰে, আৰু শুৱালকুছিৰ শিল্পটো আকৌ পুনৰ উজ্জীৱিত হোৱাৰ কাৰণে তেখেতে যেন এই পদক্ষেপটো হাতত লয়। তাৰ কাৰণে আমাৰ অসমৰ সকলো শিপিনীৰ তৰফৰ পৰাই শুৱালকুছিৰ বাসী হৈ আমি তেখেতক মানে অনুৰোধ জনাইছোঁ, তেখেতে যেন অসমৰ 16 লাখ শিপিনীৰ মুখলৈ চাই এই শিল্পটো পুনৰ উজ্জীৱিত কৰাৰ কাৰণে তেখেতক আমি অনুৰোধ জনাইছোঁ। শুৱালকুছি তাঁত শিল্প বুলি ক'লে এতিয়া এটা মানে দুখ লগা এখন ছবি সমাজত মানে উঠি আহিছে। কি হয়, 2001-2002 চনলৈকে শুৱালকুছিত 20,000 শাল দিনে ৰাতিয়ে শিপিনীসকলে হাড় ভঙা শ্ৰমেৰে কৰ্ম কৰি আছিল, আৰু শিপিনীৰ পৰিয়ালবিলাক তেতিয়া ভালদৰে চলিও আছিল। এতিয়া শুৱালকুছিত ইমানেই দুখ লগা অৱস্থা, শুৱালকুছিত এতিয়া খুব বেছি বুলি ক'লে 4,500-4,500 ভিতৰত সীমিত সংখ্যক শাল চলি আছে। পূৰ্বে কিমান আছিল? পূৰ্বে আছিল আপোনাৰ প্ৰায় 20,000 আছিল। এতিয়া হ্ৰাস হৈ 4,000 এতিয়া হ্ৰাস হৈ ক্ৰমে 4,500-4,500 ভিতৰত আমি থকা বুলি বিশ্বস্ত সূত্ৰত আমি গম পাওঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।